अनुशीलनी 7.1 क्वेश्चन नम्बर 6 टू हल ए सी समान ए बी समान ए डि बी ए डि एंगल्स इ ए सी समान चित्र दिया देखुआ जे तुम लोग देखा लगे बि सी समान डि इतना मन कर चित्र तुम लोग दिया चित्र तो कि दिखाई बस्तु मार्क कर लो लिखी कि प्रमाण लगे चाँव এ তোমালোকে চোৱাচোন ইয়াতে মোৰ যিহেতু এ চি সমান এ দিয়া আছে এটা কাম ইয়াতে এইটো চিত্ৰ দিয়া আছে এইটো বস্তু এ চি আৰু এ সমান বুলি কৈছে এ চি অৰ্থাৎ এইডাল আৰু এইডাল সমান বুলি কৈছে তাৰপিছত কৈছে এ বি সমান এ ডি এ বি হৈছে এইটো আৰু এইটো সমান মই একে একে চিনেৰে বুজাইছোঁ তাৰপিছত তোমালোকক বি বি এ ডি এই অংশটো আৰু ই এ চি এই অংশটো তোমালোকক সমান বুলি কৈ দিছে তুমি এটা কি প্ৰমাণ কৰিব লাগে বি সি ডি ই সমান বি সি মানে কোনখিনি অংশ ইয়াৰ পৰা ইয়ালৈ এইডাল এইডাল বি সি আৰু ডি ই হৈছে তোমালোকৰ এইডাল মই বহুত বুলাই দিছোঁ বাৰে বাৰে এতিয়া মন কৰা এতিয়া এইকাৰণে তুমি এতিয়া সমান দেখাব লাগিলে সৰ্বসমূহলৈ যাবলৈ খুজিছা তুমি কি কি ত্ৰিভুজ ল'বা সেইটো তোমালোকক দিয়া নাই গতিকে তোমালোকে এনেকুৱা এটা ত্ৰিভুজ ছিলেক্ট কৰা য'ত তোমাৰ এইটো বাহু থাকে আৰু এটা ত্ৰিভুজ ছিলেক্ট কৰা য'ত তোমাৰ এই বাহু এতিয়া বি সি বাহু থকা ত্ৰিভুজ কোনটো এ বি চিত আছে এই ত্ৰিভুজটো নহয় জানো হেঁতে মাৰ্ক কৰি দিছোঁ এই ত্ৰিভুজটো হয়নে তাতে তোমালোকৰ বি সি বাহু আছে আকৌ ডি ই বাহু থকা ত্ৰিভুজ কোনটো ডি ই বাহু থকা ত্ৰিভুজটো হৈছে এইটো মন কৰা ত্ৰিভুজটো অকণমান অভাৰলেপিং হৈ গৈছে হা ভালদৰে মন কৰিব লাগিব সেইকাৰণে তোমালোকে এতিয়া ত্ৰিভুজ ল'ব লাগিব যাতে তোমালোকৰ সৰ্বসম দেখুৱাব পাৰা এতিয়া প্ৰথম ত্ৰিভুজ এতিয়া মই এ বি চি লৈছিলোঁ এ বি চিৰ এ ডি অংশটো আৰু এই ত্ৰিভুজটো এ ডি ইৰ এ ডি অংশটো সমান দিয়া আছে আকৌ তুমি চোৱা এই ত্ৰিভুজটোৰ এই অংশটো আৰু এই ত্ৰিভুজটোৰ এই অংশটো সমান দিয়া আছে সেইটোও সমান এতিয়া মই চোৱা প্ৰথম ত্ৰিভুজটোৰ এই অৰ্থাৎ এ বি চি ত্ৰিভুজৰ মই দুটা বাহু পালোঁ দুটা বাহু পালে মই মাজৰ কোণটো পালেই হৈ গ'ল মাজৰ কোণ কোনটো মাজৰ কোণটো হৈছে বি এ চি বি এ চিৰ কিন্তু মই কথা নাজানো কিন্তু মই বি এ ডিৰ কথা জানো এইখিনি সমান বুলি মোক দিয়া আছে আকৌ তেনেকৈ তুমি মন কৰা ডি এ ই এইটো তোমালোকৰ এই কোণটো সমান দিয়া আছে কিন্তু এই গোটেই কোণটো লাগিছিলে আৰু এটা যদি মন কৰা দেখিবা যে এই অংশটো তোমালোকৰ দুইটা ত্ৰিভুজতে আছে গতিকে আমি সেই অংশটো কি কৰিম দুইটা অংশৰ লগত দুইটা কোণৰ সমান অংশটোৰ লগত সমান অংশ যোগ কৰি দিম একো প্ৰব্লেম নহয় আৰু তাৰ পৰা আমি সৰ্বসমতা বুজাবলৈ চেষ্টা কৰিম গতিকে প্ৰথম কথা আমি ছিক্সৰ এইটোকে তুমি বিশেষ সূত্ৰ হিচাপে লিখি ল'লা হাঁ বিশেষ সূত্ৰ দিয়া আছিলে এইটো আৰু এইটো এইটো চিত্ৰ দিয়া আছিলে নিলিখোঁ আৰু হাঁ গতিকে এইটোত আমি গম পালোঁ যে দেখুৱাব লাগে যে এইটো মই প্ৰমাণৰ কাৰণে এতিয়া ত্ৰিভুজকেইটা কৰি লওঁ প্ৰথমতে তোমালোকে দেখিছা এই বি চি বাহু থকা ত্ৰিভুজ লৈছোঁ গতিকে মই ত্ৰিভুজটো এ বি চি ধুনীয়াকৈ লৈ ল'লোঁ এতিয়া মোৰ ছেকেণ্ড কথাটো হ'ল মই তাৰ লগত মিলাই ত্ৰিভুজটো ল'ম এ বি যেতিয়া লৈছা এতিয়া এ বি এ বিৰ লগত তুমি এ ডি মিলাই লোৱাচোন গতিকে মই ত্ৰিভুজ এ বিৰ লগত এ ডি বুলি কৈছে নহয় ত্ৰিভুজ এ ডি লিখিলোঁ এ ডি লিখাৰ লগত ডি বাহু থকাটো ইটো পিছত আহি গ'ল গতিকে মই ত্ৰিভুজকেইটা কি কি ল'লোঁ এতিয়া এ বি চিৰ লগত এ ডি ই ল'লোঁ এই ত্ৰিভুজ দুটাৰ মই কি কি জানা অংশ আছে প্ৰথমতে লিখি লওঁ প্ৰমাণটোত দেই ইয়াতে দিয়া আছিলে এ চি সমান এ ই এইটো দিয়া আছে দিয়া আছেখিনি কোনো চিন্তা নকৰাকৈ মই লিখি লৈছোঁ দেই আকৌ ছেকেণ্ডলি মোক দিয়া আছে এ বি সমান এ ডি এইটো মোৰ একে কণ্ডিশ্যন দিয়া আছে মই এতিয়া এই অংশটো পালোঁ এই অংশটো পালোঁ এই বাহুডাল আৰু এই বাহুডাল পালোঁ হয়নে সমান সমান চিন্তিছিলোঁ আৰু এটা মোৰ হাতত দিয়া আছিলে এংগল বি এ ডি সমান এংগল ই এ চি এইটোও মোৰ দিয়া আছিলে কিন্তু মন কৰা মোৰ সেইখিনি নালাগে মোক কোনখিনি লাগে এই এ বি চি ত্ৰিভুজটো যেতিয়া লৈছিলোঁ মোক এই অংশখিনি লাগে এই অংশ এইখিনি অংশ এক আৰু দুইটো সমান বুলি মোৰ হাতত কৈ দিছিলে কিন্তু এইখিনি যদি মোৰ তিনি অংশটো লাগে তিনি অংশটো দুইটাতে যোগ কৰিব লাগিব গতিকে মই কি কৰিলোঁ যিহেতু মোৰ দুইটা ছাইড সমান বি এ ডি লগত মই ডি এ চি এই পৰ্চনটো যোগ কৰি দিলোঁ কিয় কৰিছোঁ মন কৰা মই মোক লগা এংগলটো পাবৰ কাৰণে এতিয়া এফালে যোগ কৰিলেতো নহ'ব সেইকাৰণে মই ই এ চিৰ লগতো ডি এ চি অংশটো যোগ কৰি দিলোঁ দেই কাৰণ মই কি কৰিছোঁ দুইফালে সমান অংশটো যোগ কৰিছোঁ এতিয়া তুমি কোনো প্ৰব্লেম নহয় মই এইখিনি লিখি দিব পাৰা
এতিয়া তুমি মন কৰা বি এ ডি আৰু ডি ই ডি এ সি লগ লাগি মই কিমান এংগেল পালো বি এ সি পালো এইটো হৈ গ'ল ডি এ সি দুটা কোণৰ যোগফল আকৌ এইটো চোৱা ই এ সি অৰ্থাৎ এই দুই নম্বৰ অংশটো লগত যেতিয়া মই ডি এ সি যোগ কৰিলো কোনটো এংগেল পালো ডি এ ই পালো মিলাই লিখা ডি এ ই ইয়াতে তুমি বি এ সি লিখিছা গতিকে ডি এ ই বুলি লিখিব পাৰোঁ ডি এ ই পাই গ'লো এতিয়া তুমি চোৱাচোন আমাৰ ত্ৰিভুজটোৰ লগা অংশমতে তো এইখিনি কথা পায়েই গ'লোঁ এতিয়া মই ক'ব পাৰিম যে এইটোক মই একেলগতে অহা নাই কাৰণে কৈছোঁ এইটোক মই এক নম্বৰ নাম দিলোঁ এইটোক মই দুই নম্বৰ নাম দিলোঁ আৰু এই অংশটোক মই তিনি নম্বৰ নাম দিলোঁ আগতে মই তিনিটা ডাইৰেক্ট কণ্ডিশ্যন পাইছিলোঁ কাৰণে নামাকৰণ কৰা নাছিলোঁ এতিয়া কিন্তু মই যিহেতু মাজত এইখিনি ইউজ কৰা নাই এইটো ইউজ কৰিছোঁ গতিকে মই ইয়াৰ পৰা লিখিম যে এক দুই আৰু তিনিৰ পৰা মই কি পালোঁ এই ত্ৰিভুজ দুটা সৰ্বসম অৰ্থাৎ ত্ৰিভুজ এ বি চি সৰ্বসম ত্ৰিভুজ এ বি ই কাৰণটো লিখিম কাৰণটো কি আছিলে বাহু কোণ বাহু দেই কাৰণ মাজৰ এটা কোণ লৈছোঁ বাহু বা বিভিন্নতে বাহু কোণ বাহু বিভিন্নতে কিন্তু আমাৰতো প্ৰমাণ এইটো নাছিলে কি আছিলে বি চি ডি ই সমান দেখাব লাগে মই তেনেকৈ ত্ৰিভুজটো চিলেক্টেই কৰি লৈছিলোঁ গতিকে মই ইয়াৰ পৰা পালোঁ বি চি সমান ডি চি পি চিটো লিখিব পাৰা বা লিখি দিয়া সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ আমাৰ এইখিনিতে কমপ্লিট হৈ গ'ল দেখুওৱা হ'ল